যিকোনো সাল সলনি কৰিবলৈ হ'লে প্ৰথমতে আপুনি নিজৰ চিন্তা কৰাৰ পদ্ধতিক সলনি কৰিব লাগিব আৰু তেতিয়া আপুনি বিচৰা যিকোনো সাল সলনি কৰিবলৈ আপুনি সমৰ্থ হ'ব। আপুনি প্ৰথমতে নিজকে বিশ্বাস জন্মাব লাগিব যে আপোনাৰ শাৰীৰিক, মানসিক আৰু আধ্যাত্মিক স্বাস্থ্য আপোনাৰ বাবে জীৱনৰ যিকোনো সময়তে অতি গুৰুত্বপূৰ্ণ। এবাৰ সেই কথাটো আপুনি বুজি পালে সদায় এক্সাৰচাইজ কৰি নিজকে ফিট আৰু স্বাস্থ্যৱান কৰি ৰাখিবলৈ, অতিৰিক্ত চৰ্বি আৰু ওজন কমাবলৈ, পেটত ওলমি পৰা চৰ্বি নোহোৱা কৰিবলৈ আৰু প্ৰতিদিনে এক্সাৰচাইজ কৰিবলৈ আপুনি অনুপ্ৰাণিত হ'ব। যেতিয়া আপুনি বুজি পাব যে আপোনাৰ স্বাস্থ্য আপোনাৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়বোৰৰ এটা আৰু আপুনি ইয়াক বহু পৰিমাণে নিয়ন্ত্ৰণ কৰিব পাৰে, চম্ভালি ল'ব পাৰে, তেতিয়া আপুনি জীৱনত নানা ধৰণৰ স্বাস্থ্যৱান আৰু স্বাস্থ্যসন্মত অৰ্থাৎ হেলডি পচন্দবোৰ বা হেলডি চইচেছ বাছি ল'ব পাৰিব। যেনে ধৰক শাৰীৰিক স্বাস্থ্যৰ বাবে দিনত প্ৰায় 2 লিটাৰ পানী খোৱা, প্ৰতিদিনে অলপ হ'লেও এক্সাৰচাইজ কৰা, য়োগা হ'ব পাৰে, জিমলৈ যোৱা, খোজ কঢ়া, দৌৰা, ক্ৰছফিট, বডি বিল্ডিং, বডি ৱেইট এক্সাৰচাইজ বা আন কিবা কৰা। মুঠতে ফিজিকেল হেলথৰ কাৰণে, শাৰীৰিক স্বাস্থ্যৰ কাৰণে যি কৰিব লাগে, যি কৰিলে ই ভালে থাকিব, সেই কামবিলাক আপোনাৰ ডেইলি লাইফত সোমোৱাই লোৱা, সেইবিলাক অভ্যাস হিচাপে আঁকোৱালি লোৱা, সেইখিনি আপুনি কৰিব লাগিব আৰু আপুনি কৰিব। মানসিক আৰু আধ্যাত্মিক স্বাস্থ্যৰ বাবে কৃতজ্ঞতা প্ৰকাশ কৰা, কৃতজ্ঞতাৰ জাৰ্নেল এখন আৰম্ভ কৰা। যদি আপোনাৰ এই জাৰ্নেলখন নাই, তেতিয়াহ'লে এইখন লিখা আপুনি আৰম্ভ কৰিব পাৰে। ইয়াত কি থাকিব? আপুনি যি যি কথাৰ বাবে, যি যি মানুহৰ ওচৰত কৃতজ্ঞ, সেই সকলোবোৰ কথা ইয়াত লিখিব পাৰে। আনকি আজি যে আপুনি জীয়াই আছে আৰু সেইবাবে আপুনি কৃতজ্ঞ, সেই কথাটো আপুনি লিখিব পাৰে, তাৰ বাবে আপুনি কৃতজ্ঞতা প্ৰকাশ কৰিব পাৰে নেদেখাজনক, ভগৱানক বা প্ৰকৃতিক। য়োগা, প্ৰতিদিনে অলপ সময় হ'লেও য়োগা বা যোগ অভ্যাস কৰিলে আপোনাৰ শৰীৰৰ লগতে মনটো ভালে থাকিব। ই লগতে আপোনাক আধ্যাত্মিক অনুভৱবোৰ কৰাত সহায় কৰিব আৰু আধ্যাত্মিকতাৰ পথত আগুৱাই লৈ যাব। তাৰপিছত আহিল মেডিটেশ্যন। আধ্যাত্মিকতা আৰু মানসিক স্বাস্থ্যৰ বাবে ই অতি প্ৰয়োজনীয়। দুয়োটা ক্ষেত্ৰতে ই আপোনাক সহায় কৰিব। মনটোক শান্ত কৰি ৰখাৰ লগতে আপুনি অনুভৱ, আগতে যিবিলাক কথা অনুভৱ কৰিব নোৱাৰিছিল, সেই কথাবোৰ অনুভৱ কৰিবলৈ ই আপোনাক সহায় কৰিব। মাইণ্ডফুলনেছৰ অভ্যাস কৰা। মাইণ্ডফুলনেছ মানে আপুনি আপোনাৰ চাৰিওফালে চলি থকা সকলোবোৰ কথাকে মন কৰা, আৰম্ভ কৰা। ইয়াৰ অভ্যাসে আধ্যাত্মিক পথত খোজ কঢ়াত আপোনাক সহায় কৰিব। উশাহ লোৱা বা ব্ৰিথিং, নিৰ্দিষ্ট পদ্ধতিত উশাহ নিশাহ ল'বলৈ শিকি আপুনি নিজকে লক্ষ্য কৰিবলৈ আৰু লগতে নিজকে জানিবলৈ শিকিব পাৰে। সেইটো কৰিব পাৰি, আপোনাৰ উশাহ নিশাহৰ পৰাই পাৰি। আত্মসচেতনতাৰ বাবে ই এক কাৰ্যকৰী আহিলা হ'ব পাৰে। জাৰ্নেলিং, এই বিষয়ে মই আগতেই কৈছোঁ। জাৰ্নেলিং কৰা মানে নিজৰ মনৰ সকলো কথা, চিন্তা জাৰ্নেল এখনত লিখি দিয়া। ই আপোনাৰ মানসিক শান্তি আৰু আধ্যাত্মিক অগ্ৰগতিক বহু গতি বা স্পীড দিব পাৰে। এই সকলোবোৰ কাম, কথা নিজৰ জীৱনত আপুনি তেতিয়াহে যোগ দিব পাৰিব যেতিয়া আপুনি স্বাস্থ্য ঠিকে ৰখাটো এক ফিলছফি বা দৰ্শন বুলি ভাবিব পাৰিব। সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু প্ৰথমতে কৰিবলগীয়া সাল সলনি। সেয়া কৰিব পাৰিলে বাকীবোৰ নিজে নিজে আহিব।